সকলকে নমস্কার, মই ডক্টর রোজি দন্ত বিশেষজ্ঞ আর আপনাদের সকলকে মোর চ্যানেলের অন্য একটা ভিডিওলে স্বাগত জানাইছো। আজির ভিডিওটাত মেইনলি জিঞ্জাইভাইটিস আর গাম রিসেশনের কথা আলোচনা করিম। গাম রিসেশন মানে আপনার দাঁতর আলুবিলাক যদি তললৈ গুছি গৈছে আর তার ফলত যদিহে আপনার দাঁতর বিষ হয়েছে, দাঁতর আলুবিলাক ফুলি উঠিছে, আলুর পর তেজ পুজ ওলোৱাৰ মুখৰ দুর্গন্ধ, এনেকুৱা যদি বিভিন্ন ধরনের প্রবলেম হয়েছে তেতিয়াহলে সবিশেষ জানিবলৈ ভিডিওটো শেষলৈকে চাব বলে আশা করলো। যদিহে এনেকুৱা আপোনাৰ প্ৰবলেম হৈছে আৰু আপুনি ডেণ্টিষ্টৰ ওচৰত যাবলৈ অসুবিধা হৈ আছে বা যাব পৰা নাই, তেতিয়াহ'লে ঘৰতে থাকি কেনেকৈ এই প্ৰবলেমকেইটাৰ পৰা হাত সাৰিব পাৰিব তাৰে বিষয়ে আপোনালোকক ক'ম। প্ৰথমতে কি কয়, কি প্ৰবলেম হৈছে আপোনাৰ গাম ৰিচেশ্যন হৈছে, দাঁতৰ আলুৰ পৰা তেজ পুচ ওলোৱাৰ লগতে দাঁতৰ আলুবিলাক ফুলি উঠে নেকি, মাজে সময়ে আকৌ নিজে নিজে ভাল হৈ যায় নেকি, খুব বিষাই থাকে নেকি, বা জ্বলা পোৰা কৰে নেকি, বা টেঙাজাতীয় বস্তু খালে, বা কি কয় জ্বলা পোৰা বস্তু খালে আপোনাৰ চেকচেকাই নেকি, বা দাঁতৰ আলুৰ পৰা মাজে সময়ে তেজ ওলায় নেকি, বা কেতিয়াবা কেতিয়াবা আপোনাৰ ব্ৰাছ কৰিলে তেজ ওলায়, এনেকুৱা বিভিন্ন ধৰণৰ যদিহে প্ৰবলেমবিলাক হৈছে তেতিয়াহ'লে আটাইতকৈ প্ৰথমতে আপুনি মুখৰ ভিতৰখন খুব ক্লিন কৰি ৰাখিব লাগিব। আৰু যদি আপোনাৰ জোৰকৈ ব্ৰাছ কৰাৰ ফলত তেজ ওলায় তেতিয়াহ'লে খুব লাহেকৈ আৰু সাৱধানেৰে আৰু প্ৰপাৰ টুথ ব্ৰাছিং টেকনিকত, মানে প্ৰপাৰ ব্ৰাছিং টেকনিক যেনেকৈ আমি ব্ৰাছ কৰিব লাগে তেনেকৈ ব্ৰাছ কৰিব লাগিব, আৰু খুব চফ্ট ব্ৰাছ ইউজ কৰিব লাগিব, আৰু বহুত জোৰ এনেকৈ এনেকৈ ব্ৰাছ কৰাটো এভইড কৰিব লাগিব। একদম আৰামছে জেণ্টলি ব্ৰাছ কৰিব লাগিব আৰু খুব চফ্ট ব্ৰাছ ইউজ কৰিব লাগিব। তাৰ লগতে যদিহে আপোনাৰ দাঁতবিলাক হিৰহিৰে তেতিয়া কিন্তু চেনচিটিভ টুথপেষ্ট, যেনেকৈ মই আগতে কৈছোঁ আগৰ ভিডিঅ'ত দিয়া আছে দাঁতৰ হিৰহিৰণি হ'লে কি কি টুথপেষ্ট আপুনি ইউজ কৰিব পাৰিব, তাৰে ভিতৰত যিকোনো এটা টুথপেষ্ট আপুনি ইউজ কৰিব পাৰে। আৰু চেনচিটিভ টুথপেষ্ট ইউজ কেনেকৈ কৰিব লাগে সেইটো মই আগতে কৈ দিছোঁ। ডাইৰেক্ট ব্ৰাছত লগাই, টুথব্ৰাছত লগাই পিনে ইউজ নকৰিব। প্ৰথমতে আঙুলিত লৈ, যিটো চেনচিটিভ টুথপেষ্ট হয় সেইটো আঙুলিত লৈ আঙুলিয়ে ধুনীয়াকৈ আপুনি দাঁতৰ গোটেই চাৰিওটা ছাইডত, ওপৰৰ ফালে, ভিতৰৰ ফালে আৰু তলৰ ফালে, সবফালে আপুনি ধুনীয়াকৈ লগাই থৈ দিব কমচে কম 3-4 মিনিটমান। তাৰপাছত ব্ৰাছডাল তিয়াই লৈ ধুনীয়াকৈ আৰামছে সাৱধানেৰে একেবাৰে জেণ্টলি প্ৰপাৰ টুথব্ৰাছিং টেকনিকত আপুনি ব্ৰাছ কৰিলে আপুনি এই প্ৰব্লেমটোৰ পৰা, দাঁতৰ হিৰহিৰণি প্ৰব্লেমটোৰ পৰাও হাত সাৰিব পাৰিব, আৰু যিটো তেজ ওলোৱা হয় সেই প্ৰব্লেমটোৰ পৰাও হাত সাৰিব পাৰিব। তাৰ লগতে আপুনি প্ৰতিবাৰ যিকোনো খোৱা বস্তু খোৱাৰ পাছতেই চাফা পানীয়েদি, পৰিষ্কাৰ পানীয়েদি মুখখন কুলকুলিয়াই চাফা কৰি ল'ব, আৰু প্ৰতিদিনে প্ৰায় 2-3 বাৰকৈ কুহুমীয়া গৰম পানীত নিমখ অলপ বেছিকৈ লৈ কুলকুলি কৰিলে, গাৰ্গল কৰিলে খুব ভাল মানে ৰিজাল্ট পাব। তো এইটো ৰাতিপুৱা শুই উঠি ব্ৰাছ কৰাৰ পাছত আপুনি এবাৰ মাউথৱাছ ইউজ কৰিব পাৰে, খুব কুহুমীয়া গৰম পানীত খুব অলপ বেছিকৈ নিমখ দি পিনে কুলকুলি কৰিব পাৰে ৰাতিপুৱা ব্ৰাছ কৰাৰ পাছত। তাৰপাছত আকৌ ৰাতি হোৱাৰ আগতে ব্ৰাছ কৰাৰ পাছত, বা আপুনি যদি ব্ৰাছ নকৰে তেতিয়াহ'লেও মুখৰ ভিতৰখন ভালদৰে ক্লিন কৰি তাৰপাছত কুহুমীয়া পানী, নিমখ দি এই ওৱান চেলাইন গাৰ্গল বুলি কোৱা হয়, তো সেইখিনিয়ে ধুনীয়াকৈ গাৰ্গল কৰিলে, কুলকুলি কৰিলে, মুখৰ ভিতৰখন ক্লিন কৰিলে তাৰপাছত মাছাজ কৰিব পাৰে দাঁতৰ আলুবিলাক। আৰু মাছাজ কৰিবৰ কাৰণে আপুনি কি কি ইউজ কৰিব পাৰে সেইটো মই আপোনালোকক ক'ব বিচাৰিছোঁ। মাছাজ কৰিবৰ কাৰণে আপুনি এল'ভেৰা জেল যিটো দোকানত কিনিবলৈ পায়, এল'ভেৰা জেল সেইটো আপুনি ধুনীয়াকৈ লৈ, হাতত লৈ, আঙুলিত লৈ ধুনীয়াকৈ আপুনি তলৰ দাঁতৰ আলুখিনি আপুনি এনেকৈ ওপৰৰ ফালে কৈ এনেকৈ মাছাজ কৰিব পাৰে, বা এনেকৈ ৰাউণ্ড মোশ্যনত ধুনীয়াকৈ মাছাজ কৰিব পাৰে গোটেই ভিতৰলৈকে, একেবাৰে শেষলৈকে ভিতৰ ছাইডতো কৰিব পাৰে। তেনেকৈ প্ৰতিটো ছাইডত আপুনি ধুনীয়াকৈ এল'ভেৰা জেলেদি মাছাজ কৰিব পাৰে। আৰু এটা হৈছে অইল পুলিং। এল'ভেৰা জেলে মাছাজ কৰাৰ পাছত আপুনি অইল পুলিঙো কৰিব পাৰে। অইল পুলিং কৰিবলৈ আটাইতকৈ বেষ্ট অইল, মানে অইল পুলিঙৰ কাৰণে আমি যিহেতু তেল ইউজ কৰিব লাগিব, তো আটাইতকৈ বেষ্ট হয় আপোনাৰ নাৰিকল তেল, যিটো ককোনাট অইল বুলি কয়, নাৰিকল তেল, আৰু এটা পায় ভাৰ্জিন ককোনাট অইল বুলি এটা পায় বজাৰত, সেইটো খুব বেছি ভাল। তো চিচিমি অইল এইকেইটাৰ ভিতৰত আপুনি যিকোনো এটা অইল ইউজ কৰিব পাৰে, আৰু নাৰিকল তেলটো বেষ্ট হয়। নাৰিকল তেলটো ধুনীয়াকৈ মুখৰ ভিতৰত 4-5 মিনিটমান সময় লৈ ধুনীয়াকৈ কুলকুলি কৰি থাকিব লাগিব, যিটো অইল পুলিং, আৰু মাজে মাজে আপুনি মাছাজো দিব পাৰে দাঁতৰ আলুবিলাকত। তো এইকেইটা কাম যদি আপুনি কৰে তেতিয়াহ'লে খুব ভাল ৰিজাল্ট পাব। আৰু আপুনি যদি আপোনাৰ এইকেইটা প্ৰব্লেম হৈছে, দাঁতৰ আলু ফুলি উঠা, তেজপুচ ওলোৱা, লগতে দাঁতৰ আলুৰ কি কয়
দুর্গন্ধ দাঁতৰ আলুৰ পৰা তেজ পুজ ওলোৱাৰ লগতে আপোনাৰ যদি মুখৰ দুৰ্গন্ধ এনেকুৱা প্ৰব্লেমবিলাক যদিহে হৈছে তেতিয়াহ'লে আপোনাৰ মুখত কিন্তু প্লেক বা টার্টার জমা হয়েছে আপনার দাঁতর ফাঁকবিলাকত প্লেক আর টার্টার প্রথমতে প্লেক হয় যেটু সফট পার্টিকলস ফুড পার্টিকলস হয় যেটু আপনার দাঁতর একেবারে উপর সার্ফেস ইনামেলত জমা হয় আর সেইটাই লাস্টত সদায় প্লেক জমা হয়ে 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 হার্ড সাবস্টেন্সেসলৈ মানে হার্ড হার্ড পার্টিকলসলৈ কনভার্ট হয়ে যায় আর পাছত গিয়ে সেইটাই টার্টার হয়ে যায় আর যদিহে আপনার প্লাকলৈয়ে থাকে প্লাক হয়ে থাকে তেতিয়াহলে আপনি ধুনিয়াকৈ ব্রাশ করে ক্লিন করব পাৰিব কিন্তু যদিহে আপনার প্লাকখানি টার্টারলৈ পরিবর্তন হয়ে যায় তেতিয়াহলে কিন্তু খুব হার্ড হয় আর নিজেই ক্লিন করাটো মানে অসম্ভব হয়ে পড়ে আর তেতিয়াতো আপনি ডেন্টিস্টর ওসর গিয়ে ক্লিন করাব লাগিব আর যদিহে আপনার এই প্রবলেমকিটা দাঁতর আলুর এই প্রবলেমকিটা আপনার যদিহে হয়েছে তেতিয়াহলে দাঁতত আপনার টার্টার জমা হয়েছে মানে দাঁতর দাঁতর মাজত যে ঠাই হয় এম্ব্রেসার এরিয়া তাতে আপনার হার্ড সাবস্টেন্সেস স্টার্টার জমা হয়েছে আর সেইবিল কিন্তু আপনি ডেন্টিস্টর ওসর গিয়ে মেশিনেহে ক্লিন করব লাগিব তো এইকটা কাম আপনি যদি করে যে মানে কি হল যদি আপনি ডেন্টিস্টর ওসর যাব পৰা নাই তেতিয়াহলে হোম রেমেডিস আপনি ঘরোয়া উপায় এইকটা আপনি করব পারে তেতিয়া আপনার দাঁতর আলুবিল সুস্থ আর সবল হয়ে উঠব কিন্তু একেবারে আগর নিচিনা তেতিয়াহে হব যেটা আপনি তার উচিত ট্রিটমেন্ট করাব ক্লিনিং করাব ভালদরে যেটা ক্লিনিং করাব আর প্রপার মেডিকেশন যি ডেন্টিস্টে যি মেডিকেশন যি আপনার দিব যি দরব দিব সেই কোর্সটা আপনি করলে তার ধুনিয়াকৈ ফল পাব তারপর যদিহে কি কয় আপনার এনেকা প্রবলেম হয় তেতিয়াহলে আর এটা খুব ইম্পর্টেন্ট বস্তু হয় খুব ইম্পর্টেন্ট বস্তু মানে আপনার ডায়েটত ইনক্লুড করব লাগিব আপনি খাব লাগিব ওমেগা থ্রি অমেগা থ্রি স্বাস্থ্যৰ কাৰণে খুব বেছি প্ৰয়োজন হয় আৰু মেইনলি যদি আপোনাৰ অৰেল হেলথত কিবা প্ৰব্লেম হৈছে আৰু যদি এনেকুৱা প্ৰব্লেম হৈছে তেতিয়াতো খুবেই বেছি প্ৰয়োজন আৰু অমেগা থ্রি ফেটি এচিড যদিহে আপুনি মাংস মানে কি মাছ মাংস খায় বা আপুনি যদিহে কি কয় ভেজিটেরিয়ান হয় তেতিয়াহলে তো আপনি ফ্লেক্স সিড বা আলসি সিড বলে এটা থাকে তো সেই সিডটো আপনি খাব পারে আর তিখি বীজ বলেও কোয়া হয় অসমিয়াত তারপর যদিহে আপনি মাংসভোজী মানে হয় আপনি মাছ মাংস খায় তেতিয়াহলে মাছত প্রচুর পরিমাণে অমেগা থ্রি থাকে তো সেইটো আপনি ধুনিয়াকৈ খাব পারে আর এইকটা যদি কথা আপনি মানি চলে তেতিয়াহলে আপনার দাঁতর আলুর প্রবলেমের পর নিজকে বহুত মানে বসাব পাৰিব দাঁতৰ আলুবিলাক হেলদি হৈ উঠিব লগতে আপোনাৰ ট্ৰিটমেণ্টটো জৰুৰী আৰু আজিলৈ ইমানেই আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিলে আৰু যদি কিবা অলপ হ'লেও উপকাৰী উপকাৰ হ'ল আপোনালোকৰ তেতিয়াহ'লে ভিডিঅ'টো শেষত শ্বেয়াৰ কৰি দিব আৰু যদিহে ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি দিব আৰু আজিলৈ ইমানেই আপোনালোকক এনেকুৱা বিভিন্ন ধৰণৰ টপিকৰ ওপৰত ইনফৰ্মেটিভ ভিডিঅ' মই আগবঢ়াই থাকোঁ আৰু যদিহে আপোনালোকৰ ভিডিঅ'বিলাক ভাল লাগে শেষত কিন্তু চেনেলটো ছাবস্ক্ৰাইব কৰি অল করবলে নাপাহরব যাতে মই দিয়া ভিডিও নোটিফিকেশন বিলাক আপনি আটাইতকৈ আগতিয়াকৈ পায় আর আপনার বাবে যাতে অলপ সহায় হয় তো আজিলৈ আহিছো আকৌ আহিম এটা নতুন টপিকৰ হৈতে এটা নতুন ভিডিও লৈ আপোনালোকৰ আগলৈ আর শেষত এটাই আশা কৰিছো আপোনালোক সুস্থ থাকক সবল থাকক তাৰে কামনাৰে জয় ৰাখক ধন্যবাদ ভিডিওটো চোৱাৰ বাবে ধন্যবাদ।